Hello guys, welcome back to my YouTube channel. আশা কৰিছো সকলোৱে ভালে আছে বুলি আৰু আজিৰ এই ব্লগটো হ'ব আমাৰ নতুন ঘৰৰ পাৰ্ট 2 আৰু এইটো লগত আপোনালোকে দেখা পাব আমি বস্তুবোৰ কেনেকৈ শিফট কৰাও আৰু আজিৰ ব্লগটোত বহুত টেনচন আছে মোৰ বস্তুবোৰ কেনেকৈ কি শিফট হ'ব মই বহুত টেনচন লৈ আছো সো বলক ব্লগটো ষ্টাৰ্ট কৰি দিও এই বস্তুবোৰ ইয়াতে এনেকৈ ষ্ট'ৰ কৰি থৈছোঁ ইয়াতে সব কাপোৰ আছে আৰু ইয়াত গডৰেজটো খুলি আনিছোঁ এনেকৈ তাৰপিছত ইয়াত বেডৰ বস্তুবোৰ আহিছে মেট্ৰেছখন আহিব বাকী আছে বাকী সব আহিছে বুলি ক'ব পাৰি ইয়াতে টি টেবুলখন আহিছে আৰু ডাইনিং সোফা আহিব বাকী আছে আৰু মেট্ৰেছ মই এবাৰ চাওঁ ফাইনেলি সোফাখিনি আহি গ'ল ইমান ধুনীয়াকৈ সোফা সিহঁতে পেক কৰিছে
হোৱা নাছিল এতিয়া আমি একেলগে ইয়াতে লাঞ্চ ব্ৰেকফাষ্ট চব কৰিম এইটো আমাৰ ব্ৰাঞ্চ হ'ব এতিয়া অৰ্ডাৰ দিলে খাম খাই পিনে আৰু কাম আছে কামটো ঢেৰ আছে একেবাৰে একোৱে নহ'ব লাহে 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 কৰি থাকিম সো গাইজ আজি নেক্সট ডে হয় আৰু মই কালি ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ যিহেতু কালি আমাৰ ফাইনেল শিফটিং আছিলে সো মই নোৱাৰিলোঁ ব্লগটো কণ্টিনিউ কৰিব আৰু কালি আমাৰ শিফটিং ভালে ভালে হৈ গ'ল আৰু আজি তেনেকুৱা বেছি একো কাম নাই মানে আজি আমি কাৰ্টেন্সৰ কাম কৰিব লাগিব আৰু যিবোৰ বস্তু মানে আমি গোটেইবোৰ বস্তু কাৰ্টনৰ পৰা ওলোৱা নাই কাৰণ আমি ভাবিছোঁ লাহে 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 ওলাম আৰু নহ'লে বহুত বাজে লাগি যাব বাকী যোনটো আমাৰ শিফটিং আছিলে সেইটো বহুত ভালে ভালে গ'ল আৰু মানে মোৰ এটা বহুত টেনশ্যন হৈ আছিলে যে বস্তুবোৰ কেনেকৈ কি কৰিব কেনেকৈ নিব কিবা হয় নেকি ভাঙে নেকি বা কিবা হয় নেকি মানে এটা বহুত টেনশ্যন থাকে ন যে কেনেকৈ কি হ'ব আৰু মানে মোৰ মানে কেনেকুৱা ধূলি লাগিব বুলি এটা বহুত ডাঙৰ টেনশ্যন আছিল যে বস্তুবোৰ ইয়াতে ধূলি লাগে নেকি তাৰপিছত যোনে আমাৰ শিফটিংটো কৰালে তেখেতসকলক কি ক'ম মানে কি ক'ম ইমান ধুনীয়াকৈ সিহঁতে বস্তুবোৰ শিফটিং কৰাইছে এটা এটা বস্তু ইমান ধুনীয়াকৈ সিহঁতে ছিল কৰিছে মানে এটা এটা সৰু সৰু বস্তু কাপ বাচন ইভেন সিহঁতে মোৰ মেকআপৰ বস্তুবোৰ আপোনালোকে জানে মই মেকআপ বহুত ভাল পাওঁ সিহঁতে মোৰ মেকআপৰ বস্তুবোৰো মই মানে ক'ব লগা একো হোৱা নাই মই জাষ্ট বাহিৰত আছোঁ সিহঁতে চব মানে ইমান ধুনীয়াকৈ পেক কৰিছে মোৰ মেকআপৰ বস্তুবোৰ সিহঁতে ইমান ধুনীয়াকৈ মানে ঢাকি লৈছে তাৰপিছত ধুনীয়াকৈ ছিল কৰিছে মানে সৰু বস্তু ক'তো যাব লগা হোৱা নাই তাৰে বস্তু তাতেই আছে নে ভাঙিছে নে কিবা হৈছে ইমান ধুনীয়াকৈ সিহঁতে শিফ্ট কৰাই দিছে মোৰ মানে ইমান ভাল লাগিছে সিহঁতে মোৰ বস্তুবোৰ ইমান ধুনীয়াকৈ মোক শিফ্ট কৰাই দিছে আৰু মই আপোনালোকক সিহঁতৰ মানে কোম্পানীটো ডিছক্ৰিপশ্যনত দি দিম নাম্বাৰটো সিহঁতৰ কোম্পানীটোৰ নাম হৈছে ব্ৰাদাৰ্ছ পেকাৰ্ছ এণ্ড মুভাৰ্ছ সিহঁতে অল অভাৰ ইণ্ডিয়াত এইটো সিহঁতৰ ছাৰ্ভিচটো দিয়ে আৰু যোনটো বহুত ভাল হয় সিহঁতৰ কাম মানে মোৰ ইমান ভাল লাগিছে সেইকাৰণে মই আপোনালোকক এইটো মানে কৈ দিলোঁ যদি কোনোবাৰ শিফটিং থাকে তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে এখেতসকলক ল'ব পাৰে মানে আপোনালোকে সিহঁতক ল'লে ক'ব নোৱাৰে যে এইটো বস্তু এনেকুৱা হৈছে বা এনেকুৱা কৰিব নালাগিছিল মানে একেবাৰে টেনশ্যন ল'ব নালাগে জাষ্ট বাহিৰত ওলাই আহিলে হ'ল ঘৰৰ বা চাবি বা দি দিলে হ'ল যে মোক ভালদৰে পহুচাই দিবা বস্তুবোৰ টেনশ্যনেই ল'ব নালাগে আৰু এটা বস্তু ইহঁতৰ ভাল লাগিছে মোৰ বহুত ইহঁতৰ মানে ৰিজনেবল হয় প্ৰাইচটো আপোনালোকে যদি বেলেগতো কম্পেয়াৰ কৰে গম পাব ইহঁতৰ একেবাৰে ৰিজনেবল হয় সো সেয়াই আৰু আজিৰ ব্লগটো মই ইয়াতে খতম কৰিম কাৰণ আজিৰ ব্লগটো মই যিখিনি পাৰোঁ দেখালোঁ বাকী নেক্সট ব্লগত মই আপোনালোকক দেখাম নেক্সট কি হ'ব নেক্সট কি কৰিম সো এই ব্লগটো মই ইয়াতে খতম কৰিম আপোনালোকক মই নেক্সট ভিডিঅ'ত লগ কৰিম বাই গাইজ